নমস্কাৰ প্ৰিয় দৰ্শক, মই মৌচুম আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল এম কে মিউজিক আসাম। বৰ্তমান মই উপস্থিত আছোঁ কাজিৰঙাত আৰু কাজিৰঙাৰ এগৰাকী নৱপ্ৰজন্মৰ খুব জনপ্ৰিয় কণ্ঠশিল্পী ভিতালী গগৈৰ ঘৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু আমি ভিতালী গগৈৰ লগত বিভিন্ন বাৰ্তালাপ কৰিম আৰু সেই বাৰ্তালাপৰ কিছু দৃশ্যাংশ আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আৰু আপোনালোকে কেনে পাইছে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদিহে ভাল লাগে সকলোৱে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইটোৱে হৈছে ভিতালী গগৈ ষ্টুডিঅ', য'ত সুন্দৰ সুন্দৰ গান আপোনালোকৰ বাবে তালিবদ্ধ কৰে। ষ্টুডিঅ'ৰ ভিতৰ চোৱা আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। মেৰা মনি বতা খুব সুন্দৰ পৰিৱেশ। হয়, বহুত দিনৰ মূৰত ভিতালী গগৈ ঘৰলৈ আহিলোঁ। যিহেতু অসমৰ সকলো ঠাইতে ভিতালী গগৈক চিনি পায়, সকলোৰে জনপ্ৰিয়, সেয়ে আজি বহুত দিনৰ মূৰত তাইক সৰুতে লগ পোৱা। খুব সৰুতে মই ইয়াত ঘৰুৱা সম্পৰ্ক এটা আছে, আগৰ পৰাই মই ইয়াতে অহা যোৱা আছিল, কিন্তু ভালেমান বছৰৰ পৰা ইয়াতে আহিব পৰা নাই কিছুমান ব্যক্তিগত ব্যস্ততাৰ বাবে। এতিয়া আজি আহিলোঁ, ভিতালী লগ পালোঁ। তাইও খুব ব্যস্ত, কিন্তু আজি ব্যস্ততাৰ মাজতে আমাক অলপ সময় দিবলৈ চেষ্টা কৰিছে। ভিতালী, তোমাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ আৰু আমি আজি এই অনুষ্ঠানটো তোমাৰ এটি ভাল লগা গীতে আৰম্ভ কৰিব বিচাৰিছোঁ। খুব সুন্দৰ। আমাৰ দৰ্শকে তোমাৰ বিষয়ে জানিব বিচাৰিছে, তোমাৰ এই সংগীত অনুষ্ঠান কেতিয়া আৰু কেনেধৰণে আৰম্ভ হৈছিল? সংগীতৰ যাত্ৰা বুলি ক'লে আৰম্ভণি একদম সৰুৰে পৰাই মই গান গাইছিলোঁ আৰু খুব কম বয়সৰ পৰাই আনুষ্ঠানিক শিক্ষা গ্ৰহণো কৰিছিলোঁ। 8 বছৰ বয়সৰ পৰা মই সংগীতৰ ক্লাছিকেল যিটো শাস্ত্ৰীয় সংগীতৰ শিক্ষা গ্ৰহণ কৰিছোঁ আৰু তাৰপিছত সংগীতৰ যাত্ৰা এনেদৰে অব্যাহত আছে। ক্লাছ 10ত মই সংগীতৰ শাস্ত্ৰীয় সংগীতৰ বিষয়ৰ পাৰ্টটো কমপ্লিট কৰিছোঁ আৰু যিদৰে মই বিভিন্ন সংগীতানুষ্ঠান কৰি আছোঁ, বহুতো এলবামত গান গাইছোঁ আৰু নিজস্ব বহুত গান গাইছোঁ, গতিকে এনেদৰে সংগীতৰ যাত্ৰা অব্যাহত আছে। মা দেউতা বুলি ক'লে মা দেউতা লগতে মোৰ পৰিয়ালবৰ্গ আৰু সমগ্ৰ কাজিৰঙাবাসী ৰাইজ সকলোৱে মোক যথেষ্ট সহযোগ কৰিছে। প্ৰথমৰ পৰাই যিহেতু মই সৰুৰে পৰা গানত খুব চখ আছিলে, গতিকে মোক মা পাপাই সংগীত সংগীতৰ এটা বিষয়, যিহেতু শংকৰদেৱ বিহু নিকেতন
শংকৰদেৱ শিশু নিকেতনত নামভৰ্তি কৰি দিছিল কাজিৰঙাত। আৰু তাৰ পিছৰ পৰাই স্কুলীয়া জীৱনত মোৰ সংগীতৰ যাত্ৰাটো আৰম্ভ হৈছিল। তাৰপিছত মই বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিছিলোঁ। তাৰপিছত মই লাহে লাহে ষ্টেজ শ্ব'বোৰ কৰিবলৈ ল'লোঁ আৰু এতিয়াও সংগীতৰ সাধনা কৰি আছোঁ বুলি ক'ম। সংগীতৰ লগতে তোমাৰ পঢ়াশুনা কেন্দ্ৰ বজাই ৰাখিছা আৰু কিহত পঢ়ি আছা, কোন কলেজ বা স্কুলত পঢ়ি আছা? মই পঢ়া শুনাৰ লগতে সৰুৰে পৰা গা সংগীতৰ চৰ্চা যিহেতু কৰি আহিছোঁ, পঢ়াটো অধ্যয়নটো সকলোৰে কাৰণে আগত, গতিকে আৰু বাকীখিনি পিছত। মই সৰুৰে পৰা যিদৰে সংগীত সাধনা কৰি আহিছোঁ সেইদৰে মই পঢ়াটো বজাই ৰাখিবলৈ নিজে চেষ্টা কৰিছোঁ। আৰু এনেদৰে আচলতে যিসকল শিল্পী তেওঁলোকে অভ্যস্ত হৈ যায় নিজৰ কামখিনি আৰু এটা সংগীতৰ চেপ্টাৰ এটা বেলেগ চেপ্টাৰ, গতিকে দুয়োটাকে যে কেনেদৰে তেওঁলোকে একেলগে আগুৱাই নিব পাৰে সেইটো তেওঁলোকৰ অভ্যাস হৈ যায়। গতিকে মোৰ তেনেদৰে অভ্যাস হৈ গৈছে সৰুৰে পৰাই। মই কম্পিটিশ্যনবোৰ কৰি আহিছোঁ আৰু শংকৰদেৱ শিশু নিকেতন কাজিৰঙাৰ পৰা যিহেতু মই SSLC পাছ কৰিছোঁ, মেট্ৰিক এক্সাম পাছ কৰিছোঁ, গতিকে তাৰপৰা মই সেই পঢ়ি থকা স্কুলীয়া জীৱনত পঢ়ি থকা অৱস্থাৰ পৰাই যি বিভিন্ন কম্পিটিশ্যনবোৰ কৰি আহিছোঁ তেতিয়াও মই ষ্টেজ শ্ব' কৰিছিলোঁ। আৰু তাৰপিছত মই এতিয়া কলেজ লেভেলতো কৰি আছোঁ, ষ্টেজ শ্ব' কৰিছোঁ, কম্পিটিশ্যনো কৰি আছোঁ, গতিকে মই দুয়োটাকে একেলগে মিলাবলৈ চেষ্টা কৰিছোঁ আৰু যিমান পাৰোঁ আৰু। সংগীতৰ মাজত সংগীত কৰি থাকোঁতে পঢ়া শুনাৰ ক্ষেত্ৰত তোমাৰ কিবা বাধা প্ৰদান হৈছে নেকি বা কিবা অসুবিধাৰ সৃষ্টি হৈছে নেকি? বাধা বুলি নাই, সংগীত এটা বেলেগ চেপ্টাৰ, পঢ়া এটা বেলেগ চেপ্টাৰ, গতিকে মই যিটো সংগীতত যিমান সময় দিছোঁ পঢ়াকো সিমানেই সময় দিছোঁ সংগীতত। যদি মই আধা বেলা সংগীতত আধা বেলা পঢ়াত তেনেকৈ মই মেনেজ কৰি গৈ আছোঁ এতিয়ালৈকে। আৰু মই নাভাবোঁ যে সংগীতে বা অন্যান্য যিসমূহ প্ৰতিভা আছে সেইবোৰে আচলতে আগুৱাই নিয়াতে সহায় কৰে বুলি ক'ম, কাৰণ যেতিয়া অনবৰতে পঢ়িও থাকিলে মাইণ্ডটো ফ্ৰেছ নহয়। আৰু গতিকে যদি অকণমান সংগীতৰ চৰ্চা কৰে বা বিভিন্ন ধৰণৰ যিসমূহ প্ৰতিভা আছে তেওঁলোকৰ প্ৰতিভাসমূহ যদি চৰ্চা কৰি যায়, সাধনা কৰি যায়, তেতিয়া মই ভাবোঁ সহায়কহে হয় অকণমান কথা বতৰাবোৰ চলি থাকিব। বাৰু 2018 চনত তোমাৰ খুব জনপ্ৰিয় গীত এটা ওলাইছিল বন্ধন গোটৰ লোন বুলি, সেই গানটো অলপ গুণগুণাই দিলে আমাৰ লোকে ভাল পাব। ঠিক আছে, মই মোৰ পাঠ্যমান তেওঁলোকে খুব এটা মহান কাম কৰিছে, শলাগ ল'বলগীয়া তেওঁলোকে
আদৰণীয় পদক্ষেপ লৈছে তোমাৰ এগৰাকী নৱপ্ৰজন্মৰ শিল্পীক আলানিয়া তেওঁলোকে সহায় কৰিছে তেওঁলোকে মোৰ ফালৰ পৰা আমাৰ টি চেনেলৰ ফালৰ পৰা তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছে যিহেতু তেওঁ তোমাৰ আগুৱাই যোৱাত সহায় কৰিছে নমস্কাৰ মই ভিতালী আপোনালোকে চাই আছে এম কে মিউজিক আসাম এনেধৰণৰ বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকে চাই থাকিবলৈ এম কে মিউজিক আসাম চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে লাইক কমেণ্ট আৰু ফলত বেল আইকনটো প্ৰেছ কৰিব ধন্যবাদ